হেল্ল' বন্ধুসকল, এই ভিডিঅ'ত আমি আলোচনা কৰিম এজন ষ্টুডেণ্টে স্কুল লাইফত কেনেদৰে পইচা ইনকাম কৰিব পাৰিব, সেয়াও এটা এপ ইউজ কৰি। চাওক বন্ধুসকল, এনেকুৱা মাৰ্কেটত মই বহুত কেইটা এপ পাইছোঁ যি নেকি বেংক একাউণ্ট, ডিমেট একাউণ্ট, লোন দি পেলাই বা ক্ৰেডিট কাৰ্ড দি বহুত পইচা ইনকাম কৰিব পাৰে। চ' মই কেইবাটাও ভিডিঅ' বনাইছোঁ, তাৰে মাজত এইটো এপ মই আকৌ বিচাৰি পাইছোঁ, ঠিক আছে। চ' এইটো মই বহুত টাচ কৰিছোঁ, কাৰণ প্লে ষ্ট'ৰত গৈ পেলাই আপোনালোকে ৰেটিং বা ৰিভিউ চেক কৰিব পাৰে। মই এই এপটো ভো এডভাইজাৰ বুলি কয় নামটো। চ' প্লে ষ্ট'ৰত গৈ পেলাই পাব, নতুবা ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত মই লিংক দি ৰাখিম। তাত আপোনালোকৰ পান কাৰ্ড, আধাৰ কাৰ্ড আৰু আপোনাৰ মোবাইল নম্বৰ আৰু পান কাৰ্ড, আধাৰ কাৰ্ডৰ নাম্বাৰ আৰু ফটো কেইখন আপলোড দিব লাগিব, ঠিক আছে। আপোনাৰ ইমেইলটো দিব লাগিব। চ' এইখিনি কাম কৰাৰ পিছত আপোনাৰ যিটো একাউণ্ট হয় সেইটো চাইন আপ হৈ যাব, লগ ইন কৰিব পাৰিব আপুনি মোবাইল নাম্বাৰ দি পেলাই। OTP আহিব আপোনাৰ মোবাইল নম্বৰ। চ' সেইটো টাইপ কৰি OTP টাইপ কৰি আপুনি চাইন ইন কৰিব পাৰিব। চ' এইখিনি বেছিক কাম, ঠিক আছে। মই এতিয়া ক'ব গৈ আছোঁ মেইন কামটো কি কৰিব লাগিব, যে আমাক ভো এডভাইজাৰ ফালৰ পৰা পইচা দিব বেংকত, ঠিক আছে। চ' আমি দেখিছোঁ যে ষ্টুডেণ্টসকলৰ স্কুল লাইফত কোনো ধৰণৰ বেংক একাউণ্ট নাথাকে, ঠিক আছে। ডিমেট একাউণ্টৰ বাদেই বেংক একাউণ্টে নাথাকে। আপুনি প্ৰথমে বেংক একাউণ্ট খুলি লওক, ঠিক আছে। আপোনাৰ গ্ৰুপত, ফ্ৰেণ্ড গ্ৰুপত বা গাৰ্লফ্ৰেণ্ড নহয়, চ' বান্ধৱী থাকিব পাৰে। চ' সেইবিলাক আপোনাৰ বন্ধু বান্ধৱী জনাব পাৰে যে আপুনি বেংক একাউণ্ট খুলি দিয়ে, ঠিক আছে। ছেভিং একাউণ্ট যেনে ধৰি লওক কোটাক 8110 বেংক একাউণ্ট, ঠিক আছে। AU স্মল ফাইনেন্স বেংক একাউণ্ট, জুপিটাৰ FI মানি, এনেকুৱা ধৰণৰ বেংক একাউণ্ট আছে য'ত আপোনাৰ 300, 350, 250, 180 এনেকৈ প্ৰতিটো একাউণ্টত খোলাৰ বাবে আপোনাক দিব, ঠিক আছে। চ' আপুনি যেতিয়া ছাকচেছফুলি এজন বন্ধু বা এজনী বান্ধৱীক আপুনি খুলি দিব বেংক একাউণ্টটো অনলাইনতে, আপোনাৰ মোবাইলতো খুলিব পাৰিব, নতুবা আপুনি মাত্ৰ এটা লিংক শ্বেয়াৰ কৰি দিব লাগে আপোনাৰ বন্ধু বান্ধৱীক হোৱাটছআপত, ঠিক আছে। সেই লিংকটোত ক্লিক কৰি তেওঁ যদি নিজেও খুলি লয় বেংক একাউণ্টটো, তেতিয়াহ'লে আপুনি সেই এমাউণ্টটো পাই যাব, যিটো বেংক একাউণ্টৰ বেলেগ পইচা থাকে। চ' 250 টকা পাব পাৰে বা 350 পাব পাৰে। মই মানি লৈছোঁ যদি আপুনি প্ৰতিদিনে দুজন বন্ধু বান্ধৱীক বেংক একাউণ্ট খুলি দিব পাৰে, কমচে কম আপুনি 500 টকা পাব, কাৰণ এটা বেংক একাউণ্ট খুলি দিলে 250 টকা পায় যিহেতু। চ' মই মানি লৈছোঁ প্ৰতিদিনে আপুনি 500 টকা পাব। চ' ডিমেট একাউণ্টো পাৰে, ঠিক আছে। কাৰোবাৰ যদি বন্ধু বান্ধৱীয়ে কোনোবাই ট্ৰেডিং কৰিব বিচাৰিছে, ষ্টক মাৰ্কেটত শ্বেয়াৰ কিনিব বিচাৰিছে, চেল কৰিব বিচাৰিছে, ঠিক আছে, ট্ৰেডিং কৰিব বিচাৰিছে, আজিকালি সকলোৱে ট্ৰেডিং কৰিব বিচাৰিছে যিহেতু ডিমেট একাউণ্টো খুলি দিব পাৰিব, তাতো বহুত পইচা আছে। চ' সেইখিনি চেক কৰি ল'ব, ঠিক আছে। চ' বন্ধুসকল, ভিডিঅ'টো যদি ভাল লাগিছে এটা লাইক দি পেলাই জনাব, যাতে ময়ো বুজি পাওঁ মোৰ ভিডিঅ'টো ভাল হৈছে, আপোনাক সহায় কৰিছে স্কুল লাইফৰ পইচা ইনকাম কৰিবৰ বাবে। চ' দীপনাথ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, লগতে বেল ন'টিফিকেশ্যনটো অন কৰি ল'ব, যাতে মই নতুন ভিডিঅ' দি থাকিলে আপোনালৈ আপডেট যাই থাকে। থেংক ইউ ছ' মাছ এই ভিডিঅ'টো চোৱাৰ বাবে।